এজন ব্যক্তিয়ে সুধিলে এজন ব্যক্তিয়ে সুধিলে আপুনি ভিডিঅ' বনোৱা ষ্টেণ্ডডাল ক'ৰ পৰা কিনিলে বা কিহত অনলাইন কৰিলে, কেনেকৈ অনলাইন কৰিলে, কিমান টকা ল'লে, এইডালে কিয় কিনিলে, বেলেগ এডাল কিয় নিকিনিলে, একেটা বাগেৰে ধেৰ প্ৰশ্ন কৰি আছিল। মই ক'লোঁ এইবোৰ অনলাইন কৰা বস্তু নি। कैसा लगा मेरा मजाक? এইবোৰ বস্তু অনলাইন কৰে নি। এতিয়া মই আপোনালোকক দেখাম কেনেকৈ এডাল ষ্টেণ্ড বনাব, চেল্ফি ষ্টিক বনাব, কেনেকৈ মই ভিডিঅ' কৰি থকাৰ ধৰণে ভিডিঅ' বনাব। আৰু লগতে এইটো কি বস্তু জানে আপোনালোকে, সেইটো এটা বোমা। अबे साले जो माफ करना मैं जो उससे मैं इधर उधर निकल जाता हूँ जब বোমা, পাৰমাণৱিক বোমা। এই বস্তুটোৰ জৰিয়তে যদি মোৰ বাইকখন বেলেগে লৈ যায় চুৰ কৰি, তেনেহ'লে ষ্টাৰ্টটো বন্ধ হৈ যাব। কেনেকৈ আপোনালোকক পাছৰ ভিডিঅ'ত জনাম। আৰু লগতে ই এটা মাইক হয়, যিটো মই ইউটিউবৰ ভিডিঅ' বনাওঁতে এই মাইকটো ইউজ কৰোঁ। इन छोटे मोटे प्रोग्रामों से कितना कमा लेते हो? আৰু এই ভিডিঅ'টো মই মোৰ গাড়ীৰ চাবিত ৰাখোঁ। মোৰ গাড়ীৰ চাবিৰ কি চেইনডাল মই এনেকৈ চাবিটো লগাই থৈ দিওঁ। তাৰপিছত গাড়ীখন যোনে লৈ যাব পাৰে। কিন্তু ব্লুটুথ যিমান দূৰলৈকে কানেক্ট হ'ব, সিমান দূৰলৈকে গাড়ীখন চলিব। তাৰপিছত নিজে নিজে গাড়ীখন অফ হৈ যাব। সেইকাৰণে মোৰ লগৰবোৰক মই গাড়ীখন দি পঠাওঁ। দোকানলৈ যাওঁ, আমুকলৈ যাওঁ, কয় দে লৈ যাম মোক গাড়ীখন, এনেও ব্লুটুথ ডিছকানেক্ট হ'ব, তোৰ গাড়ী ষ্টাৰ্ট বন্ধ হ'ব। তাৰপিছত যা, কেনেকৈ যাওঁ। সেইটো মই নিজে সৃষ্টি কৰিছোঁ। সৃষ্টি কৰিলে আচলতে ভগৱান নিচিনা লাগে। মই সৃষ্টি কৰা নাই, নিজে বনাইছোঁ বুলি ক'লেও কিবা নিজকে চাইণ্টিষ্ট নিচিনা লাগিব ন, ইঞ্জিনিয়াৰ নিচিনা লাগিব। সেইটো মই নিজে এইটো মানে এনেকুৱা যি টি বস্তু আগ্ৰং বাগ্ৰং মই গোটাই সেইটো মই মানে লগাইছোঁ, তাৰপৰা বনাইছোঁ। আৰু এই বস্তুটো কেনেকৈ বনালোঁ আপোনালোকক পাছত জনাম। প্ৰথমে জনাম যে মই কেনেকৈ ভিডিঅ' বনাওঁ। আপোনাক এটা শ্বৰ্ট দেখাম। এই শ্বৰ্টটো চাওক, কিমান ধুনীয়াকৈ ভিডিঅ'টো বেকগ্ৰাউণ্ডটো মই অকণো হিলা নাই, কেনেকৈ না চেল্ফি ষ্টিক, না ট্ৰাইপড, না ডাল ষ্টেণ্ড লৈছোঁ, না কিবা কিবি, না গিম্বল, না মই কেনেকৈ ভিডিঅ' বনাইছোঁ, নে এইটো মোবাইলতে ইউজ কৰিছোঁ। আপোনালোকক দেখাম মই কেনেকৈ বনাইছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু কি আৰু ৰঙা বটনটো টিপি পেলাই বেল আইকনটো প্ৰেছ কৰি দিব দেই। ৰ'ব আপোনালোকক দেখাই আছোঁ। তো মই আপোনালোকক দেখাওঁ মই কিহেৰে ভিডিঅ' বনাওঁ। প্ৰথমে মই গিম্বলৰ পৰাটো গিম্বল আহিছে, প্ৰথমে ষ্টেণ্ডালৰ পৰা মই মোবাইলটো আঁতৰালোঁ। তাৰপিছত মই দেখাম আপোনাক এইটো। আপোনালোকে আচৰিত হৈছে চাগে, এইটো কি বস্তু ন, এইটো কি বস্তু, এইটো খাই নে পিন্ধে নে বাদ দিয়ক। এইটো বস্তু হ'ল এনেকৈ কিবা। এইটো মই আনিছিলোঁ, এটা লাইট আছিলে বেয়া, আমাৰ ঘৰত পৰি 200 সময়ত টকীয়া, আগতে পুৰণা টেটা যুগতে নে সত্য যুগতে কিনা। তাৰপিছত কিনি পেলাই এইটো বেটেৰী বেয়া হ'ল, পৰি আছিল। মই বোলো বেচাটো এনেই পৰি আছে, বহুত দিনৰ পৰা কামতে খটাওঁ। ভাবিলোঁ ইউটিউবতে দেখাই দিওঁ, মানুহে দেখিব, ভাইৰেল হ'ব অকণমান ন, আৰু মোৰ ভিডিঅ'টো ভাইৰেল কৰি দিব। स्टाइल है बाबू भैया, राजू का स्टाइल, ये बाबूराव का स्टाइल है। তাৰপিছত এইটো এনেকৈ কিবা কিবি কৰি মই মোবাইলটো ইয়াত আছে যে, ইয়াত মই মোবাইলটো লগাওঁ আৰু এনেকৈ ধৰি লওঁ। আৰু ইয়াত এটা লাইট লগাব পাৰে আপুনি। লাইটটো লগাই মই ৰাতিও ভিডিঅ' বনাব পাৰোঁ। আপুনিতো মই আগৰ ভিডিঅ'টো চাগে চোৱাই নাই, মই কেনেকৈ ৰাতি ভিডিঅ' বনাওঁ। তেন্তে মোৰ চেনেললৈ যাওক আৰু চাওক মই ৰাতি ভিডিঅ' কেনেকৈ বনাওঁ, কেনেকৈ লাইট জ্বলাওঁ, কেনেকৈ কিবা কিবি কৰি মই আপোনালোকক বাদ দিয়ক। এইটো হ'ল মোৰ ষ্টেণ্ড, কেনেকৈ বনালোঁ পাছৰ ভিডিঅ'ত চাব নে আগৰ ভিডিঅ'ত চাব। আৰু মই এইটো লগালোঁ আকৌ মোবাইল এনেকৈ কৰি, প্ৰথমে ওপৰ ফালে লগাই, তাৰপিছত মই এনেকৈ লগাই দিলোঁ।